হেল্ল' ব্ৰহ্ম বহুত দিনৰ মূৰত আকৌ এটা চিকেন ৰেচিপি লৈ আহিছোঁ মানে আজি একেবাৰে ভিলেজ ষ্টাইলত বনাম যিহেতু আৰু কেনেদৰে বনাওঁ আপোনালোককো অকণমান দেখুৱাই দিওঁ প্ৰথমতে কেৰাহীখন গৰম হৈ যোৱাৰ পাছতে ইয়াত তেল দি দিছোঁ তেল দিয়াৰ পাছতে আলুকেই পিচ অকণমান ভাজি ল'ম আলুটো অকণমান আগতীয়া কৰি ভাজিলে সোৱাদ লাগে অকণমান কৰি লাইট ৰঙচুৱা কৰি কিনে তেনেদৰে ভাজি ল'ম আলুখিনি ধুনীয়া কৰি অকণমান ফিফটি পাৰ্চেণ্টমান সিজিছে তেনেকুৱা টাইপত ৰাখি দিছোঁ এতিয়া মই আলুখিনি নমাই লৈছোঁ ধুনীয়াকৈ আপোনালোকে যদি এনেদৰে খাব বিচাৰে চৌকাত বনোৱা তেতিয়াহ'লে মই বনোৱাৰ দৰে আপোনালোকে বনাই কেনে খাব পাৰে তাৰপিছতে একে তেলখিনি ৰৈ গৈছিল সেই একেখিনি তেলতে মই এতিয়া চিকেন আধা কিলো লৈছিলোঁ সেই আধা কিলো চিকেনটো ইয়াতে দি দিছোঁ তেলতে তাৰপিছত অকণমান সময় ভাজি লৈছোঁ অকণমান সময় ভজা যোৱাৰ পাছতে এয়া মই পিঁয়াজখিনি দি দিছোঁ পিঁয়াজ মই ডাঙৰ চাইজৰ দুটা দিছোঁ তাৰপিছতে প্ৰয়োজন অনুসৰি নিমখ দি দিছোঁ নিমখখিনি দি দিয়াৰ পাছতে পানী দেখিছেনে কিমানটো ওলাইছে এতিয়া মই পানীখিনি শুকুৱাই যোৱালৈকে ভালদৰে ভাজিয়ে থাকিম পানীখিনি ধুনীয়াকৈ শুকাই গ'ল তেল বিৰিঙি উঠিছে বিৰিঙি উঠাৰ পাছতে এয়া মই আলু দি দিছোঁ আলুখিনিৰ লগত ধুনীয়া কৰি মই মাংসখিনি ভালদৰে ভাজি ল'ম এতিয়া মই আৰু লগত দি দিছোঁ হালধি হালধিখিনি দি দিয়াৰ পাছত পুনৰ মই ভালদৰে ভাজি ল'ম আলুখিনি যাতে ভাজি থাকোঁতে ধুনীয়াকৈ সিজি যায় আলুখিনি ধুনীয়াকৈ সিজি গৈছে তাৰপিছত ইয়াতে মই গোটেইখিনি মছলা দিছোঁ দুটা দিছিলোঁ বিলাহী তাৰপিছত এচামুচ জিৰাৰ গুড়ি তাৰপিছতে পিঁয়াজো দিছোঁ এটা তাৰপিছত আদা দিছোঁ এক এঞ্চিমান আৰু নহৰু দিছোঁ দু দুটা তাৰপিছত তেনেকুৱা কৰি দি কিনে মিক্সিত অকণমান গ্ৰেণ্ড কৰি লৈছোঁ লৈ কিনে এতিয়া মই ভাজি থকা মাংসখিনি আৰু আলুখিনিৰ লগত ইয়াতে দি দিছোঁ অকণমান যিহেতু মিক্সিৰ জাৰটোত অকণমান লাগি আছিল তাৰ কাৰণে পানী দি কিনে অকণমান ধুই দি এনেকুৱা কৰি পানীখিনিৰ লগতে দি দিছোঁ তাৰপিছত পুনৰ মই ভালদৰে লৰাই ভাজি আছোঁ এতিয়া মই দি দিছোঁ মিট মছলা এপেকেট লৈছোঁ মিট মছলা যিহেতু মাংস আধা কিলো তাৰ কাৰণে এপেকেট মিট মছলা দি দিছোঁ তাৰপাছতে দি দিছোঁ চিকেন মছলা চিকেন মছলাখিনি দি দিয়াৰ পাছতে এতিয়া মই ৰেড চিলি আধামান দি দিছোঁ যিহেতু আমাৰ ঘৰত বেবী আছে তাৰ কাৰণে তাতো দিছোঁ পেষ্ট কৰি লওঁতে তাতো মই দুটা তিনিটামান জলকীয়া দিছিলোঁ তাৰ কাৰণে ইয়াতে মই আধা পেকেটমান ৰেড চিলি দি দিছোঁ তাৰপিছতে দি দিছোঁ গৰম পানী যিহেতু অকণমান কেৰাহীটোত লাগি যোৱাৰ দৰে হৈছে যিহেতু চৌকাত বনাইছোঁ অকণমান জুই বেছি কৰি দিয়া গৈছে তাৰ কাৰণে অকণমান কৰি পানী দি দিলোঁ এতিয়া আৰু পানীখিনি দি দিয়াৰ পাছত ভালদৰে উতলিব দিছোঁ যিহেতু মাংস মাংসৰ লগত ভাজি থাকোঁতে আলুখিনি সিজি গৈছে তাৰ কাৰণে অকণমান গোটা হ'বৰ কাৰণে জোলটো আলুখিনি ভাঙি দিছোঁ অকণমান বেছি কৰি নহয় যিহেতু গোটা হ'ব লাগে তাৰ কাৰণে বেছিকৈ নহয় অকণমান কৰি ভাঙি দি দিছোঁ ভালদৰে আলু চালু ভঙা হোৱাৰ পাছতে এতিয়া মই দি দিছোঁ শেষত গৰম মছলা গৰম মছলাখিনি দি দিয়াৰ পাছতে আৰু মই পাঁচ মিনিটমান সময় ধুনীয়াকৈ উতলিব দিম তাৰপাছতে আমাৰ মাংস ৰেডি হৈ গ'ল আপোনালোকে এনেদৰে বনাই কেনে খাই চাবচোন চৌকাত বনোৱা মাংস কিমান টেষ্টি যিসকল চৌকাত বনাই খায় সেইসকলে গমেই পায় মই কোনো কোৱাৰ দৰকাৰেই নাই আজি আজিৰ ৰেচিপিটো কেনে লাগিল আপোনালোকে জনাব আজিলৈকে বিদায় মাগিছোঁ ভিডিঅ'খিনিৰ পৰাই বাইবা এটা নতুন ৰেচিপি লৈ অতি সোনকালে